ৰাজ্যত ক্ৰমাৎ বৃদ্ধি হৈছে গাহৰিৰ মৃত্যুৰ সংখ্যা। বৰ্তমানলৈকে ৰাজ্যত 2500 গাহৰি মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। এই সন্দৰ্ভত দেওবাৰে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ত মন্ত্ৰী অতুল বৰাৰ সংবাদমেল। সংবাদমেলত মন্ত্ৰী অতুল বৰাই উল্লেখ কৰা মতে মুকলিকৈ গাহৰি পালন কৰাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব প্ৰশাসন। লগতে গাহৰিৰ ক্ষেত্ৰত কোনো সমস্যাৰ সন্মুখীন হ'লে যোগাযোগ কৰিবৰ বাবে 1962 টোল ফ্ৰী নম্বৰত যোগাযোগ কৰিব পাৰিব বুলি মন্তব্য আগবঢ়ালে অতুল বৰাই। অন্যহাতে সংবাদমেলত মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰা মতে কামৰূপৰ গড়চুকৰ গাহৰিৰ চেম্পুলত আফ্ৰিকান চুৱাইন ফিভাৰৰ ভাইৰাছ পোৱা গৈছে। কাৰণ আপোনালোকে ইতিমধ্যে গম পাইছে যে নেশ্যনেল ইনষ্টিটিউট অফ হাই ছিকিউৰিটি এনিমেল ডিজিজত এই ৰোগটো আফ্ৰিকান চুৱাইন ফিভাৰ হিচাপে নিশ্চিত হোৱাৰ পিছত বিশেষভাৱে গাহৰি পালকসকলৰ মাজত যথেষ্ট চিন্তাৰ উদ্ৰেক ঘটিছে। কিছুমান আপোনালোকে জানে যে কিছুমানে ঘৰে ঘৰে গাহৰিটোক পোহে, পৰম্পৰাগতভাৱে নিজৰ ঘৰত পোহে, কিছুমানে নতুনকৈ ফাৰ্ম কৰিছে বা আগৰে পৰা আছে। গতিকে সকলোৰে প্ৰতিনিধি ইয়াত আছিল। এতিয়া আমি যিখিনি কথা যোৱাকালি কৈছিলোঁ, আমি গোটেই কথাখিনি কালিয়ে পৰিষ্কাৰকৈ কৈছিলোঁ যে কেন্দ্ৰীয় চৰকাৰে আমালৈ যি গাইডলাইন পঠাইছে আফ্ৰিকান চুৱাইন ফিভাৰ হ'লে, যিহেতু ভাৰতবৰ্ষত এইটো প্ৰথম, আগতে ক'তো হোৱা নাই, কালিং কৰিব লাগে। অৱশ্যে গোটেইখিনি কালিং কৰিব লাগে এনেকুৱা কথাও নাই, জোন ৱাইজ ভাগ কৰাৰ কথা আমাক কৈছে। কিন্তু ৰাতি মই গধূলি কালি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ সৈতে ফোনযোগেৰে মই কথা পাতিছোঁ যে পূৰ্বতে গাহৰি পালকৰ সংখ্যা আমাৰ ৰাজ্যখনত বেছি নাছিল, কিন্তু এতিয়া যথেষ্ট পৰিমাণে বাঢ়িছে। 2019ৰ আমাৰ যি চেঞ্চাছ আছিল তাত পিক পপুলেশ্যনৰ সংখ্যা 21 লাখ দেখুওৱা হৈছিল, যদিও যোৱা দিনকেইটাত যথেষ্ট সংখ্যক বৃদ্ধি পাইছে। কাৰণ আমি বিভিন্ন জিলাত পুনৰ চেঞ্চাছ কৰিবলৈ আমি দিছিলোঁ, আমাৰ বিষয়া কৰ্মচাৰীসকলে লাগি আছে, আৰু সেই তথ্যৰ ভিত্তিত আমি ভাবিছোঁ যে 30 লাখৰ হয়তো ওচৰাচুৰি হ'ব। গতিকে বিষয়টো অতি গুৰুতৰ বিষয়। এই বেমাৰটো ইয়াত চিনাক্ত হৈছিল, চিনাক্ত নহয় ধৰা পৰিছিল 2 ফেব্ৰুৱাৰী শেষৰ ফালে, কিন্তু ই আৰম্ভ হৈছিল আচলতে 2019ৰ এপ্ৰিলত চীনত, মানে অৰুণাচলৰ গাতে লাগি থকা এখন জিলাত এই বেমাৰটো আৰম্ভ হৈছিল। 1 কিলোমিটাৰ ৰেডিয়াছত যিখিনি ঠাইত আক্ৰান্ত হৈছে, মানে ইনফেক্টেড যিটো জোন, সেইটো 1 কিলোমিটাৰ, তাত আমি পুৰা চেম্পুল আমি কালেকশ্যন কৰিম, ৰেণ্ডম চেম্পুল কালেকশ্যন কৰি চেম্পুল আমি ইয়াত টেষ্ট কৰিম। আৰু টেষ্ট কৰাৰ পিছত যিকেইটা গাহৰিৰ গাত এই বীজাণু ধৰা পৰে সেইকেইটা ক্ষেত্ৰত হয়তো ভৱিষ্যতে আমি কালিঙৰ ব্যৱস্থা ল'ম। কিন্তু সেইখিনিক আইচলেট কৰাৰ, মানে এই গোটেইখিনিৰ মাজৰ পৰা সেইখিনিক একাষৰীয়া কৰি বাকীখিনি আমি একেলগে ৰখাৰ কথা আজি আমি পৰ্যালোচনা কৰিছোঁ। আৰু 10 কিলোমিটাৰ ৰেডিয়াছত সেইটো এটা ছাৰ্ভেলেঞ্চ জোন হ'ব, সেইটোত আমি ভালকৈ চকু ৰাখিম, নিৰীক্ষণ কৰিম, যাতে সেই এফেক্টেড জোনৰ পৰা সেই ঠাইলৈ গাহৰি যাতে সৰবৰাহ নহয়, দানা পানী যাতে ইফাল ইফাল নহয়, কোনো লোকে যাতে সেই ফাৰ্মৰ পৰা আহি বা সেই ইনফেক্টেড এৰিয়াৰ পৰা আহি অন্য গাহৰি স্পৰ্শ নকৰে, সেই দিশটোৰ ওপৰত আমি গুৰুত্ব দিম। এতিয়া মই চীনৰ সেই প্ৰভিঞ্চখনৰ নাম এতিয়াই কৈ দিছোঁ, জিনজাং প্ৰভিঞ্চ আছিলে, এইটো 8 এপ্ৰিল 2019 ধৰা পৰিছিলে আৰু কাছিনত 2020 ধৰা পৰিছিলে। কিন্তু ডাঙৰ কথা হৈছে যে ভাইৰাছটো বহুদিনলৈ থাকি যায়, ইয়াৰ ভাইৰাছ বহুদিনলৈকে থাকি যায়, সেইবাবে আমি ভৱিষ্যতেও বহুদিনলৈকে, কাৰণ আজি
করোনা যেটো ব্যাধি ইমান দিনলৈকে ভাইরাস না থাকে কিন্তু গাহৰিত এই বহুত দিনলৈকে ভাইরাসটো থাকে কিন্তু মানুহলৈ ইয়াক কেতিয়াও সংক্রমণ নহয়। এতিয়া যিবিলাক ঠাইত এনেকুৱা হোৱা নাই, গাহৰি খোৱাত কোনো বাধা নাই, গাহৰিৰ মাংস খোৱাত কোনো বাধা নাই, সেই কথাখিনি মৰা গাহৰিটোৰ কথা কোৱা নাই, বাকী যিবিলাক ইনফেক্টেড গাহৰি নহয় বা যিবিলাক গাহৰিৰ যিবিলাক জিলাত গাহৰিৰ কোনো ধৰণৰ বেমাৰ তেনেকুৱা ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা নাই, ৰোগ দেখা দিয়া নাই, সেইবিলাক ঠাইৰ গাহৰি ৰাইজে খোৱাত কোনো বাধা নাই। তো আমি ভাবিছোঁ যে এই সময়ছোৱাত আমি কেতবোৰ প্ৰতিখন ঠাইতে সজাগতাৰ কাৰণে আমি ট্ৰেইনিং কৰিম। তাত ফাৰ্মাৰ্ছেও যিসকল ফাৰ্মাৰ্ছ আছে ফাৰ্মাৰ্ছবিলাকে আমাক সহায় কৰিব। এপাৰ্টৰ তৰফৰ পৰা 13খন ডিষ্ট্ৰিক্ট ইতিমধ্যে নিৰ্বাচিত কৰিছে, এপাৰ্ট ডিষ্ট্ৰিক্টকেইখনক নিৰ্বাচিত কৰিছে, বাকীবিলাকতো আমি ট্ৰেইনিং দিয়াৰ আমি ব্যৱস্থাটো আমি কৰিম। আৰু আমি ডিষ্ট্ৰিক্ট লেভেলত একোখনকৈ আমি কমিটি কৰাৰ আমি সিদ্ধান্ত লৈছোঁ, যিখন কমিটিয়ে ভালদৰে নিৰীক্ষণ কৰিব যাতে আমি যিবিলাক গাইডলাইন ইয়াৰ পৰা পঠিয়াম সেইবিলাক যাতে ঠিকমতে কাৰ্যকৰী হয়। আৰু এখন আৰু এটা কথা সকলোৱে আমাক ছাজেষ্ট কৰিছে আজিৰ দিনটোত যে মুকলিকৈ আমাৰ প্ৰথম কথা হ'ব যে গাহৰিখিনি যাৰ গাহৰি আছে 5টা গাহৰি থাকিলেও তেওঁলোকে বেৰাকুৰা দি ৰাখিব লাগিব, তেওঁলোকে বেৰাকুৰা দি ৰাখিব লাগিব, মেলি দিব নোৱাৰিব। আৰু মেলি দিয়া গাহৰিবিলাকৰ ক্ষেত্ৰত কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব, সেইখিনি কাৰো মানে সম্পত্তি বুলি ধৰা নহ'ব। গতিকে এই ক্ষেত্ৰত আমি অলপ কি ব্যৱস্থা গ্ৰহণ কৰিব পাৰোঁ অলপ মুকলিকৈ মানে আমাৰ বিভাগত বিতংকে আলোচনা কৰিবলগীয়া আছে, কিন্তু প্ৰশাসনক আমি এই কথাটো অৱগত কৰিম যাতে প্ৰশাসনে এই ক্ষেত্ৰত কঠোৰ পদক্ষেপ যাতে গ্ৰহণ কৰে। আৰু যেতিয়ালৈকে যিহেতু এতিয়া আমি ভেকচিন কিছুমান দি আছিলোঁ গাহৰিত, ধৰক ক্লাছিকেল চুৱাইন ফ্লুৰ চুৱাইন ফিভাৰৰ আমি ভেকচিন দিছিলোঁ, এতিয়া সাময়িকভাৱে 20 দিনলৈ এই ভেকচিন দিয়াৰ প্ৰক্ৰিয়াটো বন্ধ ৰখা হৈছে। কাৰণ কি হয়, যিজন চিকিৎসকে এই ভেকচিন দিব তেওঁ অন্য এটা গাহৰিক হয়তো আকৌ বেলেগ গাহৰিলৈও তেনেধৰণৰ চিকিৎসকৰ দ্বাৰা সংক্ৰমিত হ'ব পাৰে, গতিকে সেইখিনি বন্ধ ৰখা হৈছে। পূৰ্বৰে পৰা আছে এইটো চেণ্ট্ৰেল টোল ফ্ৰী নাম্বাৰ, কিবা যদি ইনফৰ্মেশ্যন থাকে তেনেকুৱা ধৰণৰ এইটো 1962 টোল ফ্ৰী নাম্বাৰটো হৈছে 1962, তাত যোগাযোগ কৰিব পাৰিব। কিন্তু আমি সদ্যহতে কালিংটো আমি ইমিডিয়েটলি কালিংটো আমি এভইড কৰিছোঁ, আমি সময়ে সময়ে বহি থাকিম, আমি লোৱা এই পদক্ষেপে কিমান কাম দিয়ে সেই দিশটোৰ প্ৰতি আমি সততে চকু ৰাখিম আৰু ডেইলি আপডেট আমি ল'ম। লোৱাৰ পিছত আমি ভৱিষ্যতৰ দিনত আমি কি কৰোঁ আমি সিদ্ধান্ত ল'ম। আৰু ইয়াৰ উপৰি বায়' ছিকিউৰিটিটোৰ ওপৰত আমি গুৰুত্ব দিছোঁ, বায়' ছিকিউৰিটিৰ ওপৰত গুৰুত্ব দিছোঁ। তাৰ কাৰণে ব্লিচিং পাউডাৰ লাগিব আৰু কেতবোৰ তেনেধৰণৰ ইনগ্ৰেডিয়েণ্ট আছে যিখিনি দিয়াৰ ক্ষেত্ৰত আমাৰ ভেটেনেৰি বিভাগে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব। ষ্টেটত আৰু নেবাৰিং ষ্টেটেও যাতে ষ্টেপটো লয় তাৰ কাৰণে আমি নেবাৰিং ষ্টেটৰ লগতো আমি কথা বতৰা পাতিম। আমি মাননীয় মুখ্যমন্ত্ৰীকো ক'ম যে 7খন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ লগত মত বিনিময় কৰক, কাৰণ গাহৰি আমাৰ ৰাজ্যৰ পৰাও উত্তৰ পূৰ্বাঞ্চললৈ বহুকেইখন ৰাজ্যলৈ গৈছে আৰু বাহিৰৰ পৰাও আহি আছে, গতিকে তাত যে এইটো হোৱা নাই সেইটো এটা সন্দেহৰ বিষয়। আজি যিসকল ফাৰ্মাৰ্ছ আহিছে তেওঁলোকে কৈছে যে আমাৰ ইয়াৰ পৰা গাহৰি তেওঁলোকেও পঠাইছিলে তালৈ, গতিকে আটাইকেইখন জিলাত নহ'লেহে আমি ভৱিষ্যতৰ দিনত ইয়াত আমাৰ তেনেকুৱা ফাৰ্মাৰবিলাকে গাহৰিবিলাক বচাব পাৰিব। সেই দিশটোৰ প্ৰতি আমি অলপ গুৰুত্ব দি আমি চুবুৰীয়া ৰাজ্যকেইখনৰ লগত আমি যোগাযোগ কৰাৰ সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ আৰু এই কথাটোকো আমি অৱগত কৰিম। প্ৰচাৰ কৰিছে যে এই ডিজিজটোৰ লগত মানে ক'ভিডৰ সম্পৰ্ক আছে, মানে আজি ফাৰ্মাৰ্ছখিনিয়ে কৈছে, গতিকে ইয়াৰ লগত ক'ভিডৰ কোনো ধৰণৰ সম্পৰ্ক নাই আৰু গাহৰি মাংস খোৱাত মানুহৰ কোনো অপকাৰ নহয়। আজি ইয়াৰ আমাৰ যিসকল ভেটেনেৰি ছায়েন্সৰ যিসকল প্ৰতিনিধি ইয়াত উপস্থিত আছিল, ডিন আছে, বহুকেইজন প্ৰফেচাৰ আজি ইয়াত আছে, বিভিন্ন দায়িত্বশীল অধ্যাপক তেওঁলোকে,
তেওঁলোকে এই কথাটো স্পষ্ট কৰিছে। দীপজ্যোতি শর্মা, রিপোর্ট, নর্থ ইস্ট নাও।